যদি এনেকুৱা অক্ষর হয় তেতিয়া সিঙ্গুলারিটি হয় তেতিয়া কি হব এটা বা যদি এই বস্তু এইটো মই কেলে হেৰি কৰিলো এই অক্ষরৰ কাৰণে তে এইটো যদি এনেকুৱা হয় তেতিয়া এইটো অক্ষর বুজা ঠিক আছে যদি ভব্দ হয় ভব্দ হলে এই বস্তুটো এনেকৈ আহি ইয়াৰ এইটো কানেক্ট কৰিম দে এইটো যদি সম্পূর্ণ অর্থ দে এই দুটাক যদি মিলাই দিওঁ মই এইটোকে যদি মিলাই দিওঁ তেতিয়াহ'লে এই দুটা অর্থ কি বুজাব এইটো ল আৰু কি বুজাব সম্পূর্ণ অর্থ বুলি কৈছে হয় না দুইটা মিলি এইটো ল অর্থ বুজাব দে যিমানটো কৰাইছে সিমানটো বুজাব মানে প্ৰসাদ দে প্ৰসাদ কৰিব না তেতিয়া হয় তাৰপিছত ইয়াৰ পিছত আহিব বাক্য এটা কথা মই পাহৰি গ'লো নহয় হয় না মই ইংলিছত লিখিবলৈ পাহৰিলোঁ হয় না আমি কি বুলি কওঁ আখৰক ইংলিছত কি বুলি কওঁ লেটাৰ ৰাইট লেটাৰটো কি কি হ'ব এইটোকে ইংলিছত কি কি হ'ব এল ই ডাবল ই এইটো লেটাৰ হয় এইটো কি বুজা এইটো লেটাৰটো হৈছে লেটাৰ মানে কি চামৰা ঠিক আছে এইবিলাক কথা মনত ৰাখিবা ঠিক আছে এতিয়া ৱৰ্ড হয়নে এইটো ৱৰ্ড হয় ৱৰ্ড মানে এইটো কি বুজাই দিছে এইটো কি বুজাই এটা আছে ৱৰ্ড এটা আছে ৱৰ্ড ৱৰ্ড মানে কি এলেকা ব্লক ঠিক আছে হ'ব এইটো তাৰপিছত আহিব তিন নম্বৰ আমাৰ আহিব চেণ্টেন্স এতিয়া চাৰি নম্বৰ হয় নাই ইয়াৰে চবৰে কানেকশ্যন হ'ব যদি যদি চিট নহয় যদি চিট নহয় ইয়াৰ লগত কাৰ যোগ হ'ব আখৰ আখৰ যোগ হ'লে কি হ'ব ইয়াত শব্দ হ'ব তেনেকৈ আহি থাকিব শব্দ হোৱাৰ পিছত কি আহিব বাক্য সেইটো নিজৰ নিজৰ কি আছে নিজৰ নিজৰ ঠাই হয় না ইটোৰ বুলি সেইটো চলিব নোৱাৰে ইটোৰ বুলি মানে আমি কি বুজি পাওঁ সেইটো মতে হা আমি পাইছিলোঁ নহয় চাৰ্কুল এটা পাইছিলোঁ না আমি এই চক্ৰ এটা কম নহয় পোকে চৰি পৰিৱেশ কোনে গাব পক্ষীয়ে গাব হয় না পক্ষী কোনে গাব মানুহে গাব হয় না এনেকুৱা পাইছো নাই কি দুটা বা দুটাতকৈ বেছি শব্দ ল লাগি সম্পূর্ণ অর্থ প্রকাশ
পড়িলে আর বলে এটা মেইন সেশনটো হ'ল কি বাইক কাটো রাইট দুটা বা দুটাতকৈ বেছি শব্দ লগ লাগে দুটা বা দুটাতকৈ বেছি শব্দ লগ লাগে সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিলে তাক কি বোলে বাইক এইটো বেলেগ দেই এতিয়া শব্দ কেতিয়া দুখ হয় আমি এইটোতো জানিব লাগিব হয় শব্দ হ'লে কি পাম শব্দ মিনচ কি পাম কম লং হয় এইবিলাক এনেকে বহুত আছে দেই এনেকুৱা বহুত আছে আমাৰ আমাৰ জীৱনত আমি কিতাপ পঢ়ি হেক কৰিব নোৱাৰোঁ লিখি কিনিও হেক কৰিব নোৱাৰোঁ ৰাইট আমি কিন্তু কি কৰিব লাগিব অধ্যয়ন কৰিব লাগিব মেইন বস্তুটো অধ্যয়ন ষ্টাডি ইংলিছত কয় গতিকে মেইন বস্তুটো আমাৰ কি হৈছে অধ্যয়ন আমি অধ্যয়নটো ঠিক কৰিলে কি কৰিম কি কৰিবলৈ পাম সেই জীৱনটো আমি অগ্ৰগ্ৰহ কৰিব পাৰিম কম আৰু কম কেনে ল'লো কেনে কৰোঁ আমি কমকৈ শিকিম কমকৈ শিকিম কিন্তু সম্পূৰ্ণ শিকিম লওঁ চাৰে দিলে লওঁ একদম উৰাং দেই কম আৰু লওঁ অকণমানে লওঁ হয় অকণমানে কমকৈ লওঁ কিন্তু যি পঢ়াব সেইটো কমপ্লিট মানে সম্পূৰ্ণৰূপে আমি লওঁ বুজি পাইছে এতিয়া এনেকুৱা যেনে শব্দ হ'ব লাগিলেতো কি হ'ব শব্দ হ'ব লাগিলে এনেকুৱা কিছুমান এটা বা দুটাত এটা বা এটাতকৈ বেছি আখৰ হয় নহয় আখৰ বুলি ক'লেতো আমি জানো ক ল ঘ হয় নহয় এ বি চি ডি হয় নহয় এইবিলাক গতিকে এনেকুৱা আমি এতিয়া কিছুমান ডেফিনেশ্যন দিব লাগিব ডেফিনেশ্যন কেনেকুৱা শব্দ লিখি এটা এটা শব্দ লিখি দেই এটা এটা ল ইয়াত কি কৈছে এটা বা দুটাতকৈ বেছি হয় নহয় এতিয়া মই কৰোঁ মই মই মানে মই নিজে এতিয়া মই নিজে মই বুলি লিখিম মোৰ কাৰণত মই তোমাৰ কাৰণত তুমি তোমাৰ কাৰণত তুমি মোৰ কাৰণে হ'ব তুমি কিন্তু তোমাৰ কাৰণে তুমি মই হ'ব হয় নহয় এই তাইৰ কাৰণে কি হ'ব মই তাই কৰোঁ তাই বুলি কৰোঁ সি নিজৰ কাৰণে কৈ মই হয় নহয় গতিকে আমি মই ইয়াৰ পৰা কৰোঁ তোমাক কিন্তু এইজনী ছোৱালী নহয় এইজনী ছোৱালীটো ক'লে নহ'ব তাই বুলি কৰোঁ দেই সেইটো আমাৰ গ্ৰামাটিকেল নিয়ম আছে হয় নহয় মই হিচাপে মই ফাৰ্ষ্ট পাৰ্চন হয় নহয় তুমি বুলি কোৱা তুমি ছেকেণ্ড পাৰ্চন হয় নহয় আকৌ তাৰ হ'লে কি হ'ব থাৰ্ড পাৰ্চন বুজি পাইছে এতিয়া মই লিখিলোঁ মই মই ভাত ভাত খাওঁ মই ভাত খাওঁ মই গান মই গান গাওঁ মই গান যদি গাওঁ মই গান গাওঁ এইটো কি হ'ব এতিয়া এইটোৰ কাৰণে কি হয় এইটোক যদি ভাঙি দিওঁ মইটোক যদি ভাঙি দিওঁ তেতিয়াহ'লে প্ৰত্যেকে এটা আখৰ হয় ন মইটো যদি জোখ হৈছে মইটো গছৰি মই হয় ন মইটো এটা শব্দ বনিছে হয় ন যদি মইটো ভাঙি দিওঁ মইটো গছৰি তেতিয়াহ'লে কি হ'ব এইটো আখৰ হ'ব আখৰ পিছত শব্দ হ'ব লাগিব কেনেকৈ মইটো গছৰি মই হয় ন মই তেতিয়াহ'লে মইটো কি হ'ব এটা শব্দ এইটো এটা শব্দ মই ভাত খাওঁ এইটো এইটো এটা এইটো এটা এইটো এটা হয় নহয় এই প্ৰত্যেকটো এটা শব্দ কিন্তু লগত লিখাৰ কাৰণে কি হ'ল একেটা শাৰীতে মই লিখি দিয়াৰ কাৰণে কি হ'ল এটা সম্পূৰ্ণ বাক্য ইয়াত ৰখা হৈছে হয় নহয় মই বাক্য বনাবৰ কাৰণে ইয়াত কি কৈছে দুটা বা দুটাতকৈ বেছি শব্দ লগ লাগি সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিলে তাক কি বোলে বাক্য ৰাইট সেইটোকে মিলাই আমি কি কৰিলোঁ ইয়াক কি বুলি ক'লে দুটা এই দুটা বা দুটাতকৈ বেছি শব্দ বুলি কৈছে এক দুই তিনি প্ৰত্যেকে এটা শব্দ মইটো এটা শব্দ হয়নে ভাতটো এটা শব্দ খ
তিনটাক মিলাই এটা বাক্য বনালো হয় না তিনটাক মিলাই মই ভাত কি কৰিলো তিনটাক মিলাই মই এটা বাক্য বনালো কি বনালো মই ভাত খাওঁ যদি এই অর্থকিটা সেই অর্থকিটা যদি মই ভাঙি দিওঁ মইটো যদি ভাঙি দিওঁ এইটো আখৰ হ'ব হয় না আখৰৰ পৰা মিলাই কিনে চিত্ৰৰ পৰা আখৰ আহিলে আখৰ পৰা সেইটো লিখিছা নাই আখৰ চিত্ৰৰ পৰা আখৰ আহিছে আখৰৰ পৰা কি হৈছে শব্দ হৈছে হয় না শব্দৰ পৰা কিন্তু বাক্য হৈছে হয় না ঠিক তেনেদৰে এতিয়া মই এইটো ভাঙি দিওঁ তেতিয়াহ'লে আখৰ হ'ব হয় না মই যদি ভাঙি দিওঁ আখৰ হ'ব ভাতটো ভাঙি দিলোঁ আখৰ হ'ব খাওঁটো ভাঙি দিলোঁ আখৰ হ'ব কিন্তু যদি গোটা গোটা লিখিলোঁ মই যদি ম আছে লগতে যদি লিখি দিওঁ এইবিলাক কি হ'ব প্ৰত্যেকে পাহৰ দেই এইকেইটা গোটেইকেইটা শব্দ মই গান গাওঁ মানে মই গাম কেতিয়া গাম কিন্তু এতিয়ালৈকে বজা হোৱা নাই মই কিন্তু গান গাম ঠিক আছে মই গান গাম এইকেইটা কি হৈছে এইটো এটা বাক্য ঠিক আছে এই প্ৰত্যেকে সেই প্ৰত্যেকে এটা কি হয় প্ৰত্যেকে এটা শব্দ এইবিলাক প্ৰত্যেকে এটা শব্দ কিন্তু একেটা যদি নেচাৰিয়ে মই মাৰি দিওঁ মানে কি এইটো কি গোটেই এটা চেণ্টেঞ্চ হয় না মই যদি এনেকৈ ভাঙি দিলোঁ এনেকৈ যদি দি দিওঁ তেতিয়াহ'লে এইটো এটা শব্দ হিচাপে ব্যৱহাৰ হ'ব ৰাইট এইটো মই যদি পূৰা মাৰি দিওঁ তেতিয়াহ'লে কি হ'ব এইটো গোটেইটো এটা চেণ্টেঞ্চ ঠিক আছে মানে গোটেইটো ক'ৰবাত খালী নাই মইতো হেৰি কৰি মই যদি এনেকৈ দিওঁ এইটো এটা খালী দিয়ে হয় না মানে প্ৰত্যেকে ইয়াত এটা আছে ইয়াত এটা আছে ইয়াত এটা আছে মানে কি প্ৰত্যেকে এটা শব্দ মই যদি এইটো ফুল মাৰি দিওঁ তেতিয়াহ'লে কি হ'ব গোটেইটো যুগ্ম হয় না এইটো অযুগ্ম হয় না অযুগ্ম কেনেকৈ এইটোৰ লগত ই টান হৈছে জানো নাই হোৱা এইটোৰ লগত ই টান হৈছে জানো নাই হোৱা গতিকে এইটো অযুগ্ম যদি মই ফুল মাৰি দিওঁ তেতিয়াহ'লে গোটেই কাৰ্ডডাল ক'তো খালী নাই ক'তো খালী নাই মানে কি যুগ্ম যদি গোটেই শব্দবিলাক যদি যোগ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব এইটো গঠন দেই বুজি পাইছা নাই এইটো গঠন কেনেকৈ গঠন হ'ব এইটোক মই অযুগ্ম হিচাপে দিছোঁ অযুগ্ম মানে যোগ নোহোৱা দেই বৰ্তমান যোগ নোহোৱাকৈ আছে হয় জানো মই ফোন মাৰি দিলোঁ যুগ্ম হ'ল যুগ্ম মানে কি হ'ব মানে প্লাছ হ'ল মানে মই কেলে এই কাৰ্ডখিনিটো মাৰি দিলোঁ তেতিয়াহ'লে সেইটো এটা বাক্য বাক্য ঠিক আছে বুজি পাইছা হা বুজি পালা দুটা দুটাতকৈ বেছি হয় না বেছি শব্দ বুলি ক'লে শব্দ আমি কৰি দিলোঁ এইটো চিংগল ডিজিট হিচাপে দিলে শব্দ হয় হয় না এইটো যদি মিলাই কিনি যদি হয় তেতিয়াহ'লে কি হয় এটা বাক্য হয় ঠিক আছে সম্পূৰ্ণ অৰ্থ বুলি ক'লে সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিলে তাক কৰিলে বাক্য বুলি কৈছিলে গতিকে আমি সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিবলৈ কি লিখিলোঁ মই ভাত খাওঁ হয় না কোৱা আপিন দৰ ৰাইট কোৱা আপিন দৰ কোৱা আপিন দপ নাম্বাৰ দৰাত কৰা দেই দাদা বনা মই দপ নাম্বাৰ দৰাত হয় না কোৱা আপিন দৰ এতিয়াতো কথা দুটা নাই দুমা হয় না মই গান গাওঁ মই গাম বুলি কৈছোঁ মই কেতিয়া গাম এইটো এতিয়ালোকক কনফাৰ্ম হোৱা নাই ৰাইট গতিকে এইবিলাক হৈছে এইটো দুটা বাক্য ঠিক আছে আজিৰ ছেশ্যনটো ইমানতে হ'ব দেই কাইলৰ পৰা ক'ৰ পৰা ব্যৱহাৰ হ'ব কাইলৰ পৰা আহিব আমাৰ কি আহিব কাইলৰ পৰা কি ইয়াৰ পিছত কি আহিব হা ইয়াৰ পিছত আহিব লিংগ আহিব হয়নে জেণ্ডাৰ লিংগৰ পিছত পাৰ্চন আহিব হয় না পাৰ্চনৰ ভিতৰত পাৰ্চনৰ পাছত পাৰ্চন স্পীচ আহিব পাৰ্চন স্পীচ মানে কি পাৰ্চন স্পীচ মানে কি কল কেই প্ৰকাৰৰ আঠ প্ৰকাৰ কিন্তু ব্যৱহাৰ কেইটা ব্যৱহাৰ হয় পাঁচটা বা পাঁচটা হয় না বেছিভাগে ব্যৱহাৰ হয় মোৰ পাঁচটা বাকীখিনি হ'ব ঠিক আছে গতিকে আমি বুজি পাব লাগিব লিংগ বুজি পাব লাগিব হয় না লিংগ আৰু পাৰ্চন হয় না পাৰ্চনটো বিশেষ আমাক লাগিব দেই ছাবজেক্ট আৰু প্ৰেডিকেট আমি বুজি পাব লাগিব ছাবজেক্ট কাৰ বোলে প্ৰেডিকেট কাৰ বোলে হয় না উদ্দেশ্য আৰু বিধেয় উদ্দেশ্য কাৰ বোলে মই ইয়াত যি টি লিখিলোঁ এইটো হৈছে কি উদ্দেশ্য মই বুলি কৈছোঁ হয় না মই এইটো এতিয়া কি উদ্দেশ্য
या मुगलेशन को लागि के भात खाओ हो पारे नुवारे हर उद्देश्य को लागि तुम लागि म भात खाओ तुम्हें भात खाला तुम्हारे के भात खुआ तुम्हारे के भात खाइसिला राइट एरो को सुन तो ठीक है मोय यदि प्रथम यदि हम प्रथम आरंभि पे ना पाओ लास्ट पर पाम ना पाओ एक तो नुपा के एक हो पारे नुवारे हर जीवन तो ठीक कमा के रह अबे लड़ाई का जो पार लुवा के डायरेक्ट देखा देखे हो पाए ना बोल के ये अबे प्रथम होल पर आओ हर बोल के तुम्हारे पर जीवन तो ठीक चले पास हो रहे हो बोल के इतिहास पास जो भाग के लोग हुआ ऐले भाग मार ना पाले भाग पास में कुछ ना पाले तुम्हारे को मार के क्यों नहीं होगा सारे होते भाग के नहीं करते हर যদি ভাল শিক্ষা দিব বিচাৰে যদি ল'ব বিচাৰে তেতিয়াহ'লে কষ্ট কৰিব লাগিব মই এই বস্তুকেইটা শিকাই দিলোঁ তোমালোকৰ আজি কেইটাৰ মনত থাকিব মনত ৰাখিব লাগে কি ৰাখে কি হয় আমি ৰাখিব লাগে কি স্মৃতি মানে কি মই শিকাই গ'লোঁ মই কেনেকৈ শিকাইছিলোঁ মই কেনেকৈ দেখিছিলোঁ ৰাতি যোনে এইটো মনত ৰাখিব পাৰে তাৰহে মগজ বুজি পাইছা মইতো কিবা কিবি আঁকি দিলোঁ মই লিখি দিলোঁ কিন্তু বুজি পোৱা জনীয়ে বুজিব ক'ত মই কি কৰোঁ এই আঁচটো কেলৈ দিছোঁ এই আঁচটো কেলৈ দিলোঁ এই কথাকেইটা যদি ৰাতি ভাবি কিনি লিখিব পৰা জনেহে প্ৰকৃত ছাত্ৰ মই কিবা কিবি বহুত লিখি দিলোঁ ইয়াত মই যদি এক্স ৱাই জেড মই কিবা কিবি বহুত লিখিলোঁ কিন্তু লিখাৰ পিছত গুণ নাথাকে কি এই বস্তুটো বুজি নোপোৱালৈকে কি থাকে এই মই বাহিৰা কথাবিলাক যে কৰোঁ মই কেনে কৰোঁ তোমালোকৰ আউটচাইডাৰ মই কেনে সেইটো কাৰণে এই বস্তুটোৱে হৈছে মেইন মেইন কি হ'ব তোমাক মই বাহিৰত বুজালোঁ মানে ইয়াতকৈ বাহিৰত ইয়াৰ বাহিৰত বুজালোঁ কোনকেইটা মই বুজালোঁ মই লিখি দিয়া হ'লো হয় দুটা বা দুটাতকৈ বেছি শব্দ লগ লাগে সম্পূৰ্ণ প্ৰকাশ কৰিলে তাত বাক্যবোৰ এনেকৈ কৈ দিয়ালোঁ হৈ যায় মোৰ কাৰণে কি দৰকাৰ হয় নহয় কিন্তু তোমাক বুজিবৰ কাৰণে মই কি কি প্ৰচেছ লগাব পাৰোঁ সেইটোৱে দেই গতিকে ইয়াত লিখি দিলোঁ কেনেকৈ এই কথাবিলাক ৰাতি মনত পেলাব লাগিব কি শিকাইছিলে কি কি বুলি কৈছিল বৰ্ডত কি কি লিখিছিল সেইটো মনত পেলাব ৰাতি তেতিয়াহে তুমি বুজি পাওঁ মই লিখাখিনি এইখিনি তুমি বহি লিখি গ'লা সেইটো নহয় একো একো এপ্ৰপ্ৰিয়েট বস্তু নহয় মই এইটো লিখি দিলোঁ তুমি লিখি গ'লা কিন্তু তুমি লিখাৰ পিছত হয় তুমি লিখাৰ পিছত এইটো লিখি দিলা কিন্তু এইটোকে ছাৰে আজি কি বুলি কৈছে বৰ্ডত কেনেকৈ লিখিছে কি বুলি কৈছে এই কথাবিলাক ৰাতি মনত পেলাওঁ ঠিক তোমাৰ যদি এইটো ধ্যান যদি আহে তেতিয়াহ'লে তোমাৰ পঢ়াৰ লক্ষ্য আছে কেনেকৈ আছে ইয়াত ছাৰে যি লিখিলে সেইটো লিখি দিলোঁ এইটো বুজি পালোঁ এইটো নহয় তোমাক কাইলৈ কাৰোবাক বুজাবৰ কাৰণে এই বস্তুকেইটা লাগিব আয়ত্ব কৰিব লাগিব তুমি বাহিৰৰ এটা নলেজ বাহিৰত নলেজ কেনেকৈ ক্ৰিয়েট কৰিবা এই বস্তুকেইটা মই এইটো দেখুৱালোঁ মই এই বস্তুটো দেখুৱালোঁ এতিয়া এইটো এটা এইটো অযুগ্ম আছে এইটো যুগ্ম আছে হয় গতিকে এই বস্তুবিলাক শিকিব লাগিব এইটো হৈছে চিলেবাছৰ বাহিৰত দেই এই বস্তুবিলাক হৈছে চিলেবাছৰ বাহিৰত গতিকে এই কথাবিলাক তোমাক কাইলৈ বুজিবৰ কাৰণে খুব সহজ দেই গতিকে এইটো চবকে মই কৈছোঁ যদি ইয়াত কোনোবা এইটো আজি আহিছে চবেই কাইলৈ পৰা এটা বজাত আহিব অঁ কাইলৈতো বন্ধ থাকিব কাইলৈ আমাৰ কাম আছে এই ঘাগৰ যাম আমি দেই তোমালোককো কৈছোঁ কেইটা ল'ৰা উলিয়াব পাৰিবা যাব পাৰিবা কাইলৈ নটা বজাত এই ৰাস্তাটো বহুত বোকা হৈছে পানী জমা হৈছে এইকেইটা কাটি দিব কেনেকৈ দেই চবে কোৰ এক নটা দহটাত ওলাব নহয় ওলালে ওলাবা নটা দহটা বজাত দেই সোনকালে ভাল পাবলৈ যাবা সোনকালে ঘূৰি আহিবা দেই গতিকে আমি ৰাজ্যৰ কাৰণে কাম কৰিব আহিছোঁ যেতিয়া